যাত্রা আজি আহি ঐতিহাসিক চৰাইদেউত পদাৰ্পণ কৰিলে আৰু আপোনালোকে নিশ্চয় দেখিছে আন দিনাতকৈ আজি মানুহৰ মনবিলাক অলপ ভাল হিমাচল প্ৰদেশত বিজেপিৰ বিৰুদ্ধে ৰাইজে ৰায় দিয়াৰ পাছতে আজি ঘৰৰ মহিলাগৰাকীয়ে ভাবিছে আমিও এই চাৰুত্ৰ পৰিৱেশৰ পৰা আমি পৰিত্ৰাণ পাব লাগে নিজৰ ল'ৰাটোক কৈছে যে এই যাত্ৰা আজি আহিছে কংগ্ৰেছৰ ৰাজপথলৈ তোমালোক ওলাই আহা তো স্বামীক কৈছে যে আমাৰ গোটেই ঘৰখনৰ অৱস্থা বেয়া হৈ গৈছে তুমিও এই যাত্ৰাত অংশগ্ৰহণ কৰা আৰু হিমাচল প্ৰদেশৰ নিচিনা আমাৰ ইয়াতো বিজেপিক হৰুৱাই আকৌ কংগ্ৰেছ দলক আনিবৰ কাৰণে আমিও সংকল্পবদ্ধ হওঁ সেইকাৰণে আজি আপোনালোকে দেখিছে যে আজি স্বতঃস্ফূৰ্তভাৱে আজি নতুন মুখ আজি আমাৰ এই চৰাইদেউত দেখা পোৱা গৈছে যিসকলে যোৱাবাৰ বিজেপিক সমৰ্থন কৰিছিল সেইসকলেও এই চাৰুত্ৰ পৰিৱেশৰ পৰা এই সামাজিক যিটো এটা বৈষম্য তাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে মূল্য বৃদ্ধিৰ পৰা পৰিত্ৰাণ পাবৰ বাবে ঘৰে ঘৰে মদৰ যি প্ৰচলন তাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে আজি আমাৰ গেছৰ চিলিণ্ডাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন বয়বস্তুৰ দামৰ পৰা পৰিত্ৰাণ পাবৰ বাবে স্বতঃস্ফূৰ্তভাৱে আজি হাজাৰ হাজাৰ মানুহ আজি চৰাইদেউত ওলাই আহিছে আৰু আমাৰ এই যাত্ৰা সফল কৰিবৰ কাৰণে সুদিয়ামুখী এই যাত্ৰা সফল কৰিবৰ কাৰণে তেওঁলোকে অংশীদাৰ হৈছে এফালে আপোনালোকে দেখিছে যে ভদৰ দিন আজমল হ'ল উগ্ৰ পিঠা উগ্ৰ তিতা আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া উগ্ৰ মিঠা এই উগ্ৰ তিতা উগ্ৰ মিঠা এই দুয়োটাই বৰবিহ বৰবিহ এই গোটেই বৰবিহে গোটেই আমাৰ সামাজিকভাৱে যিটো আমাক এটা ভাগ ভাগ কৰিব বিচাৰিছে অসমৰ ৰাইজে যথেষ্ট ভাল পাইছোঁ যে ভাৰত জোৰো যাত্ৰাৰ জৰিয়তে অসমৰ মানুহখিনি আমাৰ অসমীয়া যে বিভিন্ন জনগোষ্ঠী জনজাতি তেওঁলোকৰ নিজৰ নিজৰ কলা কৃষ্টি নৃত্য যে দেখিবলৈ এটা সুবিধা পাইছে আপোনালোকৰ চেনেল যোগেদি আজি চাওক আজি বিভিন্ন আহোম গোট আজি মিচিং গোট আজি ঝুমুৰ গোট বিভিন্ন ধৰণৰ আমাৰ বিহু দল আহিছে তো এইদৰে যে আমাৰ অসমৰ ভিতৰত আমাৰ সাংস্কৃতিক ক্ষেত্ৰত আমি ইমান এটা শক্তিশালী এটা ৰাজ্য আৰু আমাৰ ইমান যে এটা সুন্দৰ আমাৰ বিভিন্ন কলাকৃষ্টি আছে এইখিনি যে আপোনালোকৰ যোগেদি ৰাইজক দেখাবলৈ এটা সুযোগ পাইছোঁ সেইকাৰণে যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ এইটো এতিয়া সাধাৰণ এটা ৰাজনৈতিক যাত্ৰা নহয় অসমৰ জনসাধাৰণ আৰু আমাৰ এটা স্বাভিমানৰ এটা উৎসৱত পৰিণত হৈছে ৰাজনৈতিক আমাৰ উদ্দেশ্যটো প্ৰথম ৰাজনৈতিক নহয় প্ৰথম উদ্দেশ্যটো হ'ল কি বৰ্তমানৰ ঘৃণা আৰু হিংসাৰ বাতাৱৰণৰ মাজত অসমৰ মানুহ ভাৰতৰ জনসাধাৰণে এটা ৰেঙনি এটা কিৰণ দেখা পাইছে য'ত আমি ভাতৃত্ব মানৱীয়তা চিন্তা আৰু একতা আৰু শান্তিৰ কথা কৈছোঁ কিয় এই বাৰ্তা লৈ যে ৰাইজে ইমান যে সাহস পাইছে ৰাইজৰ মুখখনত হাঁহি যে ঘূৰি আহিছে সেইটো হ'ল প্ৰথম উদ্দেশ্য ৰাজনৈতিক ইয়াৰ নিশ্চয় ইয়াৰ ফলাফল আমি দেখা পাম কিন্তু লগে লগে নহয় অনাগত দিনত আপোনালোকে দেখা পাব সেই ৰাজনৈতিকভাৱে এটা ডাঙৰ প্ৰভাৱ এই যাত্ৰা ফলাব কিন্তু বৰ্তমানৰ সময়ত সামাজিক ক্ষেত্ৰত খুব এটা সুন্দৰ বাৰ্তা আজি আমাৰ দলে নিশ্চিতভাৱে সেই চৰাইদেউৰ পৰাই এদিন অসমৰ নেতৃত্ব বহন কৰিছিলে স্বৰ্গদেউ চাউলুং চুকাফাই এই চৰাইদেউৱে এদিন অসমক নেতৃত্ব দিছিলে আৰু অসমৰ 600 বছৰীয়া আহোম ৰাজত্বৰ ৰাজধানী এই চৰাইদেউৰ উচ্চ শিক্ষিত সাংস্কৃতিকবান ৰাজনৈতিকভাৱে বিচক্ষণ ৰাইজে যিধৰণে আজি আমাক এই ভাৰতীয় যাত্ৰা অসমৰ প্ৰতি সঁহাৰি দিছে আমাক যি প্ৰেৰণা দিছে আশীৰ্বাদ দিছে আমি চৰাইদেউ জিলাৰ ৰাইজৰ ওচৰত প্ৰত্যক্ষৰে প্ৰণিপাত জনাইছোঁ আৰু চৰাইদেউ ৰাইজে আজি অসমত যি সাম্প্ৰদায়িক ৰাজনীতিত বিশ্বাস কৰে অসমৰ ৰাজনৈতিক বাতাৱৰণ পুলকিত কৰিব বিচাৰিছে ৰাইজৰ মৌলিক অধিকাৰ আৰু সমস্যাবিলাকক অগ্ৰাধিকাৰ দিয়াৰ পৰিৱৰ্তে কেৱল বিভাজনৰ ৰাজনীতিত চৰকাৰখন মত্ত হৈছে এই কথাবিলাকৰ বিৰুদ্ধে চৰাইদেউ ৰাইজে আমাৰ এই যাত্ৰাক এক শক্তিশালী সমল হিচাপে লৈ বিৰোধীৰ এক শক্তিশালী কণ্ঠ নিৰ্মাণ কৰিবৰ কাৰণে চৰাইদেউ ৰাইজৰ এই অভূতপূৰ্ব সঁহাৰি আমাৰ কাৰণে চিৰমৰ স্মৰণীয় হ'ব চাওক এই পদযাত্ৰা কেৱল আমাৰ দলৰ ৰাজনৈতিক ভৱিষ্যতৰ কাৰণে আমি কৰা নাই বৰ্তমান যিধৰণে সাম্প্ৰদায়িক বিষমাস্প আৰু উন্নয়ন যিধৰণে স্থবিৰ হৈ পৰিছে অৰ্থনৈতিক ভঁৰাল লাজপাল শূন্য হৈ পৰিছে হাৰ লৈ লৈ চৰকাৰ গোহাই গৈছে নিবনুৱাসকলৰ হাহাকাৰ অৱস্থা মূল্য বৃদ্ধিয়ে ৰাইজক যন্ত্ৰণা দিছে গতিকে ৰাইজৰ পক্ষত ৰাইজৰ কাষত থাকি ৰাইজৰ কথা শুনিবৰ কাৰণে ৰাইজৰ শক্তিশালী কণ্ঠ হ'বৰ কাৰণে আমি পদযাত্ৰা কৰিছোঁ আৰু ৰাইজে বুজি উঠিছে যে কংগ্ৰেছৰ যেতিয়া ক্ষমতাত নাথাকে আটাইতকৈ বেছি